নমস্কাৰ, পুনৰবাৰ লৈ আহিছোঁ মই অসমীয়া শিপিনীৰ হাতত প্ৰাণ পাই উঠা কেইযোৰমান কাপোৰ। আপোনালোকে চাই থাকিলে আচলতে চকু আঁতৰবলৈ মন নাযাব, গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। বহুত বহুত ধুনীয়া কাপোৰৰ কালেকশ্যন, এইবোৰ দেখিছেই নহয়। আচলতে এই কাপোৰৰ কালাৰটো বৰ ধুনীয়া লাগে। এইটো হৈছে গ্ৰে কালাৰত, পিংক কালাৰৰ ফুল বাচিছে, ইমান ধুনীয়া লাগিছে ফুলৰ চানিকিটো। আপোনালোককো দেখুৱাবলৈ মন গ'ল। এয়া আমাৰ এই দুগৰাকী ছোৱালীয়ে বনাইছে আৰু তেখেতৰ মা আচলতে আমাৰ বৌ হয়। তেখেতেও বহুত ধুনীয়া ধুনীয়া কাপোৰ বনায় ঘৰতে। সেইকাৰণে মই যিহেতু কাপোৰৰ কালেকশ্যন কৰি আছোঁ অসমীয়া শিপিনীৰ হাতৰ কাপোৰবোৰ এটা অনুষ্ঠানৰ বাবে আপোনালোককো দেখুৱাইছোঁ। আগৰ ভিডিঅ'টোত আপোনালোকে যিমানখিনি সঁহাৰি দিছে তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু আজিও ভিডিঅ'টি শেষলৈকে চাব, বহুত ধুনীয়া ধুনীয়া কাপোৰৰ কালেকশ্যন আপোনালোকে দেখিবলৈ পাব। গতিকে চাই থাকিব শেষলৈকে। কাপোৰৰ কালেকশ্যন হৈ গ'ল আৰু এনেধৰণে মই শিপিনীসকলৰ পৰা কাপোৰৰ কালেকশ্যন কৰি আছোঁ। আৰু এনেধৰণে কাপোৰৰ কালেকশ্যন মোৰ হৈ আছে। এইখিনি ল'লোঁ আমাৰ বুঢ়াটোৰ ঘৰৰ পৰা। আৰু এই আৰু আমাৰ ঘৰত কি কি আছে, আমাৰ মায়ে বোৱা, এনেকৈ অলপ কালেকশ্যন কৰি কিনে লৈ যাব লাগিব। আহি খুবেই ভাল লাগিছে, এটা ইমান ধুনীয়া বস্তু ইহঁতে বনাইছে। ছোৱালী দুজনীয়ে একদম হাতৰ কাম খুব কৰে, ইহঁতে কাপোৰ বয়, শালত কাপোৰ বয় আৰু হাতৰ কামবিলাক কৰে। মানে মই আচলতে হাতৰ কামবিলাক যিবিলাকে কৰে মই খুবেই ভাল পাওঁ, কাৰণ যিহেতু ময়ো হাতৰ কামবিলাক কৰি কিনে ভাল পাওঁ। মানে এম্ব্ৰইডাৰীয়ে হওক বা ফুল বনোৱা হওক, যিকোনো আৰু ক্ৰাফ্টৰ কাম মানে। আৰু ইহঁত দুগৰাকী মই দেখাই আছোঁ দেই, কি হৈছে টুইন, মানে আমাৰ বৌহাতৰ ছোৱালী দুগৰাকী, সিহঁতে ডিগ্ৰী পঢ়ি আছে আৰু সিহঁতে ইমান ধুনীয়া ধুনীয়া বস্তু বনায়। মই এতিয়া সিহঁতে বনোৱা বস্তুবোৰ আপোনালোকক দেখুৱাই আছোঁ। এইবিলাক মালা বনাইছে, এইবিলাক যিবিলাক বিয়াৰ কাৰ্ড থাকে কাৰ্ডবোৰ কাটি কাটি ইহঁতে এনেধৰণে ফুল বনায়, মানে ৱালত হেং কৰি থ'ব পৰাকৈ এনেধৰণে বনায়। আৰু এইবিলাক ফুলৰ মালা বনাইছে, আৰু এই ফুলৰ মালা বনাবলৈ ময়ে শিকাইছিলোঁ ইহঁতক। তাৰপিছত ইহঁতে ঘৰত ধুনীয়াকৈ এইবিলাক ট্ৰাই কৰি কিনে বনাইছে। আৰু এইবিলাক ফটো ফ্ৰেম বনাইছে, এয়া কাগজৰ ধুনীয়াকৈ এইবিলাক কাগজেৰে বনাইছে। আৰু এটা একদম স্পেচিয়েল বস্তু বনাইছে ইহঁতক, মই সিহঁতে মই দেখুৱাই আছোঁ আপোনালোকক। এইটো চাওক, ইমানেই ধুনীয়া লাগিছে, আহি আচলতে দেখি মোৰ খুব ভাল লাগিলে। এয়া কি হ'ব পাৰে আপোনালোকে গেছ কৰিব পাৰিবনে? ইমান আৰু সময় ৰখি থাকিবলৈ নাই বাৰু, মই আপোনালোকক জনাই আছোঁ। এয়া তেওঁলোকে মাস্কেৰে বনাইছে। এই যে কৰোণা কালত আমি গোটেই মাস্ক ব্যৱহাৰ কৰিলোঁ, এই মাস্কবোৰ যিবোৰ আছিলে মানে সেইবোৰ ব্যৱহাৰ কৰা নহয়, যেনিবা এনেই আনি থৈ দিয়া, ব্যৱহাৰ কৰাবোৰ কৰা নাই, এনেই আনি থৈ দিয়া আছিলে। আৰু তেওঁলোকে এনেধৰণে খুব সুন্দৰভাৱে ৱাল হেংগিং বনাইছে, ইমান ধুনীয়া লাগিছে। মানে এখন মই লৈ যাওঁ নেকি, মোকো বনাই দিবি, সঁচাই খুবেই ধুনীয়া। আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰি কিনে জনাব, মোৰ কিন্তু খুবেই ভাল লাগিছে। আৰু সিহঁতে এইবিলাক আৰ্ট কৰে, এইবিলাক সিহঁতে আৰ্ট কৰিছে, ধুনীয়া ধুনীয়া এইবিলাক ফুল, ময়ূৰ।
ধুনীয়া। আৰু আমাকো ইহঁতে গিফট দিছে কিবা কিবি বনাই কিনে, আৰু এয়া ফটো ফ্ৰেমবিলাক বনাইছে। এইটো ফটো ফ্ৰেম দেখিছে আপোনালোকে, ইমান ধুনীয়া এইটো ফটো ফ্ৰেম বনাইছে, কাগজৰ মানে এইবিলাক ফ্ৰেমবিলাক, এইবিলাক চৰাই গোটেইখিনি অঁকাই হয়, ইহঁতে নিজে হাতেৰে আঁকিছে। এইবিলাক দেখিছেনে ইমান ধুনীয়া আৰ্ট কৰিছে। কিন্তু আৰ্টৰ স্কুলত যোৱা নাই, ইহঁতে আৰ্টৰ স্কুলত নোযোৱাকৈ এনেধৰণে চাই চাই কিনেই আঁকিছে এইবিলাক, ধুনীয়া ধুনীয়া, খুব ভাল লগা। আচলতে এইবিলাক প্ৰতিভা সকলোৰে নাথাকে, আৰু ধৈৰ্য লাগে। আচলতে এইবিলাক কাম কৰিবৰ কাৰণে ধৈৰ্যও লাগে, আৰু ইহঁতৰ ধৈৰ্য আছে, ভাল লাগিল। সেইকাৰণে আপোনালোককো দেখুৱালোঁ। স্পেচিয়েলকৈ বনোৱা হৈছে, মানে অলপ চাইন হৈ আছে, দেখিছে ধুনীয়াকৈ একদম ষ্টোন খুৱাই দিছে, ভিতৰত ষ্টোনো দিয়াই আছে, আৰু বৰ স্পেচিয়েলকৈ বনাইছে, আৰু খুব ভাল লাগিছে। দেখিছেনে ইমান ধুনীয়াকৈ বনাইছে, এইটো মাক্সেৰে বনোৱা বুলি ক'বই নোৱাৰি, ইমান ধুনীয়াকৈ বনাইছে। কোনো বস্তু এনেই নেপেলায় আৰু আলনি নকৰে, এয়ালে মানে ইমান ধুনীয়া ধুনীয়াকৈ বস্তুবোৰ বনাই থৈ দিছে, চাবলৈ মানে খুব ভাল লাগিলে। আৰু আপোনালোককো দেখুৱালোঁ কেনেকুৱা পাইছে জনাবা। আচলতে খুব ভাল লাগিলে মোৰ এই যে মাস্কেৰে বনালে আপোনালোককো দেখুৱাইছোঁ, এই মাস্কেৰে বনোৱা ৱাল হেংগিংখিনি ইমানেই ভাল লাগিছে। উৎসাহ দিব আপোনালোকে, কমেণ্ট কৰি জনাব আপোনালোকৰ ভাল লাগিছে নে নাই। তাৰপিছত সেয়া কাপোৰৰ কালেকশ্যন হ'ল, আপোনালোককো দেখুৱালোঁ, আপোনালোকে জনাব কমেণ্ট কৰি কিনে কোনযোৰ কাপোৰ বেছি ভাল লাগিছে। বৰ ধুনীয়া ধুনীয়া কাপোৰ বনায় আমাৰ বৌহঁতে, আৰু সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। ভাল লাগিলে কমেণ্ট কৰি কিনে জনাব, কোনযোৰ বেছি ভাল লাগিছে সেইটোও কমেণ্ট কৰি কিনে জনাব। আজিলৈ লৈছোঁ বিদায়, অন্য নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে, বাই বাই।